হেল্ল' নমস্কাৰ সকলোকে মোৰ চেনেলৰ আনটা ভ্লগলৈ আপোনালোকক পুনৰ স্বাগতম জনালোঁ। আজি মই ঘৰতেনো কেনেকৈ সিম্পলভাৱে বিৰিয়ানী বনাব পাৰি তাৰে এটা ৰেচিপি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব বুলি আশা কৰিলোঁ। লগতে মোৰ চেনেলটো যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বুলিও আশা কৰিলোঁ। পিছত মাংসখিনি মেৰিনেট হয় মানে মই দুটা বিলাহী কাটি ল'লোঁ, দুটা ডাঙৰ পিঁয়াজ কাটি ল'লোঁ আৰু আদা নহৰু পেষ্ট বনাই ল'লোঁ। বিৰিয়ানী বনাবৰ বাবে আটাইতকৈ প্ৰয়োজনীয় বস্তুটোৱে হৈছে চাউল। তাৰ বাবে মই বাচমতি চাউল তিয়াই ল'লোঁ। এতিয়া মাংসখিনি মেৰিনেট হোৱা আধা ঘণ্টামানৰ পিছত মই যিহেতু কুকাৰত বনাম সেয়েহে কুকাৰত অলপ তেল ঢালি লৈছোঁ। তেলখিনি অলপ গৰম হোৱাৰ লগে লগে তাত জিৰা আৰু কাটি থোৱা পিঁয়াজখিনি দি দিলোঁ। তাৰ পাছতে কাটি লোৱা জলকীয়া 4টাও দি দিলোঁ। এতিয়া মছলাটো তৈয়াৰ কৰিলোঁ আৰু ধুনীয়াকৈ গেছতে দি মেলি পিছত আৰু দিব লগা নাই তাৰমানে তাতে মেৰিনেট কৰি থোৱা এনেদৰে লেগ পিচ দুটা 10 মিনিটমান সময়ৰ বাবে মিডিয়াম ফ্লেমত লৰাই ভাজি থাকিম। অৱশ্যে নলৰাই পিনে অলপ সময়ৰ বাবে ঢাকন মাৰিও থ'ব পাৰে আপোনালোকে, যদি লাগি ধৰে বেয়া হয়, সেইবাবেহে ইয়াক লৰাই থকা হৈছে। মোৰ এই কুকাৰটো সৰু হোৱাৰ বাবে ইয়াত লেগ পিচ দুটা লৰাবলৈ দিগদাৰ হৈছে, সেয়েহে পাৰিলে অলপ আহল বহল কুকাৰ ব্যৱহাৰ কৰিব লাগে। এনেদৰেই মই লেগ পিচ দুটা 10 মিনিটৰ বাবে লৰাই থাকিম, মাজে মাজে ঢাকন দিও দিম। খোৱা আৰু বুজিছা।
এনেদৰে 10 মিনিট ভজাৰ পাছত এয়া মাংসখিনি অলপ সিজিবলৈ ধৰাত মই ইয়াত অলপ পানী দি দিছোঁ। পানীখিনি উতলি আহিবলৈ ধৰাত তিয়াই থোৱা বাচমতি চাউলখিনি পানীখিনিৰে দি দিলোঁ। তাৰপিছত অলপ লৰাই দিলোঁ। চাউলখিনি দি তাৰ ওপৰতে আদা পাত দুখিলা পেলাই ভালদৰে লৰাই পিনে কুকাৰটোৰ ঢাকনখন মাৰি হুইছেল মাৰিবৰ বাবে কুকাৰটো মিডিয়াম ফ্লেম জুইত ৰাখি দিলোঁ। এয়া বিৰিয়ানী বনি তৈয়াৰ। এতিয়া খোৱাহে কথা দেই। এয়া মই বাঢ়ি আছোঁ। কমকৈ পাইছোঁ দেই ন হ'ব চাগে। কি ধুনীয়া গোন্ধ গৰমে গৰমে খোৱাৰ কথা। এয়া মোৰ মানুহজনৰ ৰিয়েকশ্যন চাওকচোন। টেষ্টি নে?